নমস্কাৰ বন্ধুসকল আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে চাগে নিশ্চয় কল পাই আছে এইকেইদিন আপোনালোকৰ ফোন আহি আছে ৰিলায়েন্স জিঅ'ৰ পৰা কৈ আছোঁ আপোনাৰ ঘৰত মাটি যদি আছে আমাক দিয়ক আমি তাত টাৱাৰ বহাম 100% আপুনি নাপালেও আপোনাৰ ওচৰে পাজৰে কোনোবা এজনে পাই আছে চ' তাৰ ওপৰতে ডিছকাছ কৰিম আজি ঠিক আছে চ' এই কলটো কিহৰ কাৰণে আহে আৰু আপোনাক কিয় বিচাৰে মাটি ডিটেইলছ সঁচাকৈ আপোনাৰ ঘৰত আহিবনে টাৱাৰ যদি আহি যায় তেতিয়া বহুত বঢ়িয়া কথা কাৰণ টাৱাৰ বিনিময়ত আপুনি মান্থলি আপুনি এনেই পৰি থকা এটুকুৰা মাটিত মান্থলি আপুনি হয়তো 7-8,000 পৰা 10-15,000 টকালৈ পাব পাৰে চ' আহক আৰম্ভ কৰোঁ ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণকৈ চাওক মোলৈও আহিছিলে এনেকুৱা এটা কল হেল্ল' হেল্ল' হয় ছাৰ নমস্কাৰ নমস্কাৰ হয় ছাৰ বৰ্তমান জিঅ' নেটৱৰ্কিং ডিপাৰ্টমেণ্টৰ পৰা কল কৰা হৈছে কওকচোন হয় ছাৰ আপোনাক কল কৰিছিলোঁ একচুৱেলি ছাৰ আপোনাৰ নম্বৰটো দিয়া হৈছিলে ঠিক আছে প্ৰভাইড কৰাইছিলে ত' মই জনাই দিওঁ আপোনাৰ জিঅ' নেটৱৰ্কিং ডিপাৰ্টমেণ্টে অল অভাৰ নৰ্থ ইষ্টত ছাৰ্ভে চলাই আছে জিঅ' মিনি ডাটা নন ভইচ টাৱাৰৰ বাবে যাৰ বাবে কোম্পানীক 20/20 বা আধা কঠামান খালী মাটি দৰকাৰ হৈছিলে ত' আপোনালোকৰ ওচৰত এনে খালী মাটি হ'ব ছাৰ জিঅ' টাৱাৰ বহাবৰ বাবে হ'ব আপুনি কোনটো এৰিয়াত লাগে আপোনাক ছাৰ আপোনাৰ নৰ্থ ইষ্টৰ যিকোনো ঠাইতো আপুনি আছে যদি আপুনি এপ্লাই কৰি চাওক ঠিক আছে আপোনাৰ যিটো এৰিয়া হয় সেই ঠাইত আপুনি টাৱাৰ বহাব পাৰিব নে নোৱাৰিব এইটো আপোনাৰ ছাৰ্ভে হোৱাৰ পাছতে জানিব পাৰিব ঠিক আছে আগতে আপুনি এপ্লাই কৰি চাব পাৰিব এপ্লাইৰ বাবে আপোনাৰ ভোটাৰ ID পান কাৰ্ড মাটিৰ খাজনা ৰচিদৰ লগতে আপোনাৰ দুটা পাছপৰ্ট চাইজৰ ফটো দিব লাগিব কোম্পানীক ঠিক আছে কোম্পানীৰ এটা অফিচিয়েল হোৱাটছএপ নম্বৰ আছে এই নাম্বাৰতে আপুনি ডকুমেণ্টছ কেইটা পঠাই দিলে আপোনাৰ নামটো আমি কাষ্টমাৰ এক্সিকিউটিভে আপোনাৰ নামটো আমি ৰেজিষ্টাৰ কৰি দিম ছাৰ টাৱাৰৰ বাবে আচ্ছা আপোনালোকে এনে ক'ৰ পৰা কৈ আছে গুৱাহাটীৰ পৰা নে ক'ৰ পৰা কৈ আছে নহয় বৰ্তমান আপোনাৰ কলিকতা ব্ৰাঞ্চৰ পৰা কল কৰা হৈছে ছাৰ কলিকতাৰ পৰা ফোন কৰি আছে নেকি হয় আপোনালোকৰ গুৱাহাটীত একো অফিচ নাই ছাৰ আগতে আপোনাৰ আছিলে টাৱাৰ ইনষ্টলেশ্যন অফিচ নাই ছাৰ ঠিক আছে আগতে আপোনাৰ গুৱাহাটী চালমাৰী কলেজৰ বিপৰীত চাইডতে আছিলে বৰ্তমান তাৰ পৰা ইয়ালৈ ট্ৰান্সফাৰ কৰা হৈছে নাই একচুৱেলি মই জিঅ'তে চাকৰি কৰোঁ ঠিক আছে টেলিকমত আপোনালোকৰ সেইটো কাৰণে সুধিছিলোঁ মোৰ ওচৰততো তেনেকৈ একো ইনফৰ্মেশ্যন নাই যে আপোনালোকৰ এনেকুৱা হয় বুলি ছাৰ আপোনালোকে জিঅ'ৰ পৰাই কৰি আছে নে যে জিঅ'য়ে আপোনালোকক কাৰোবাক বেলেগ থাৰ্ড পাৰ্টিক দি থৈছে তাৰবাবে কাৰণে চ' আপোনালোকে কল ৰেকৰ্ডিংটো শুনিলে তো গম পাইছে চাগে যিগৰাকী লেডিয়ে মানে কথা পাতিছে কলটোত চ' সেইগৰাকী সম্পূৰ্ণ স্পষ্ট অসমীয়া জানে আৰু অসমৰে ছোৱালী হ'ব খুব সম্ভৱ চাগে আপোনাৰ কলকাতাৰ মানে ৱেষ্ট বেংগলত তেখেতলোকৰ ফ্লড অফিচ এটা খুলি লৈছে আৰু খুলি লৈ পেলাই অসমৰ পৰা যিসকল বাহিৰাগত মানে চাকৰি কৰিবলৈ যায় চাকৰি বিচাৰি যায় তেখেতলোকক চাগে হায়াৰ কৰি আনি পেলাই তেনেকৈ ধৰি বান্ধি ৰাখিছে তেনেকুৱা বহুতখিনি চক্ৰ আছে ঠিক আছে সেইটোলৈ মই বিশেষ নাযাওঁ কিন্তু এটা কথা কওঁ যিসকলে গৈ পেলাই অসমৰ মানুহক লুটি খাবৰ কাৰণে তেখেতলোকক সহায় কৰিছে 2-1 পইচাৰ কাৰণত মানে ধৰক কিমান চেলেৰি দিব 7,000 8,000 10,000 12,000 তাতকৈ ভাল চাকৰি আমাৰ গুৱাহাটীত আছে কৰক কিন্তু এনেকৈ অসমৰ মানুহক ফ্লড কৰিবলৈ লুটিবলৈ মানে বেলেগৰ বাহিৰাৰ মানুহৰ হাতত গতাই নিদিব যিসকলে গৈছে তেনেকৈ চাকৰি কৰি আছে বা তাত কৰি আছে তেখেতলোকৰ ৰিকুৱেষ্ট ঠিক আছে তেনেকৈ কেতিয়াও নকৰিব আৰু এইটো আপোনাৰ কলকাতাত লাগিছে অসমীয়া কৈছে সম্পূৰ্ণকৈ মই যেতিয়া ক'লোঁ আপোনালোকে গম পাইছে কল ৰেকৰ্ডিংটো মই জিঅ'ৰ পৰা কৈ আছোঁ তেতিয়া তেখেতে ফোনটো লগালগ ডিছকানেক্ট কৰি দিছে তাৰপিছত মই কেইবাবাৰো তেখেতক কল কৰিছোঁ কল কৰাৰ পাছতো তেখেতে ফোনটো ৰিচিভ কৰা নাই ঠিক আছে সেইখিনিতে সমাপ্ত কৰিলোঁ এতিয়া কথাটো হ'ল কি আপুনি যদি আপোনাৰ ডাটাখিনি মানে এড্ৰেছ প্ৰুফ আইডেণ্টি প্ৰুফ আৰু ফটো মোবাইল নম্বৰ এইকেইটা যদি আপুনি কাৰোবাৰ দুষ্ট চক্ৰান্ত হাতত যদি দি দিয়ে তাৰ পাছত কি হ'ব এতিয়া হ'ল কি আপোনাৰ মেইন বস্তু হ'ল আপোনাৰ হাতত থকা মোবাইলটো আপোনাৰ বেংক একাউণ্টৰ লিংক থাকে মোবাইলৰ লগত মোবাইলৰ মানে চিমটোৰ লগত যদি কেনেবাকৈ বেংক একাউণ্টত কোনোবাই ফ্লড কৰে তেতিয়া আপোনাৰ মোবাইলত OTP আহিব এই OTPটো চাই পেলাই আপুনি কেঞ্চেল কৰিব পাৰিব যে আমি এইটো মই ফ্লড কৰা নাই OTPটো নিদিওঁ মই এইটো মানে OTP যদি নিদিয়ে তেতিয়া নেট বেংকিঙত আপোনাৰ ছাকচেছফুল নহয় কোনেও কিন্তু আপোনাৰ মোবাইলটোৱে যদি চুৰ কৰি লৈ গৈছে মানে আপোনাৰ চিমখনে যদি চুৰ কৰি লৈ গৈছে ছাপ'জ আপোনাৰ চিমখন হেৰালে বুলি কোনোবাই তাতে আপোনাৰ এপ্লাই কৰিলে যে আপোনাৰ ছাপ'জ জিঅ'ৰ চিম আপুনি চলাই আছে তাতে আপোনাৰ দুষ্ট চক্ৰান্তত আহিলে আপোনাৰ এড্ৰেছ প্ৰুফ আইডেণ্টি প্ৰুফ প্লাছ ফটো আহি গ'ল ছিগনেচাৰ কোনোবাই যিকোনো এজনে কৰিব পাৰে আপোনাৰ নামত ছিগনেচাৰ সেইটোৱে আপোনাৰ যিখন চিম আছে সেই চিমখনৰ নামত যদি বেলেগ এখন চিম উলিয়াই ল'লে আৰু উলিয়াই লোৱাৰ লগে লগে আপোনাৰ এইখন যিখন পুৰণা চিমখন ইউজ কৰি আছে সেইখন আপোনাৰ টাৱাৰ নাইকিয়া হৈ যাব লগালগ ঠিক আছে টাৱাৰ নাইকিয়া হৈ গ'ল আপুনিতো গম নাপায় নেটৱৰ্ক পোৱা নাই আৰু 5 মিনিটৰ ভিতৰত আপোনাৰ যিমান বেংক একাউণ্টৰ নেট বেংকিঙৰ থ্ৰুৱেদি যিমান মানে পইচা আছে গোটেইখিনি গুচি যাব প্লাছ OTPটো যাব সেই যিজন
ফ্লড ডিভাইচ মানে ইউজ কৰি আছে নতুনকৈ চিম যোনে ইউজ কৰিছে তেখেতলোকৰ ওচৰত যাব আৰু তেখেতৰ ওচৰত OTP কৈ থাকিব আপোনাৰ বেংক একাউণ্টৰ পৰা গোটেইখিনি পইচা ওলাই গুচি যাব তেতিয়ালৈকে হয়তো আপুনি গমেই নাপাব যে আপোনাৰ বেংক একাউণ্টৰ পৰা পইচা ওলাই গৈছে কাৰণ আপোনাৰ ওচৰততো নাই কাৰণ আপোনাৰ যিটো চিম ইউজ কৰি আছে বৰ্তমান আপুনি সেই চিমটো আপোনাৰ লগালগ ডিএক্টিভেট হৈ গ'ল তাত নেটৱৰ্ক নাপাব আপুনি তাৰ জেগাত নতুন চিম আহি গৈছে কিন্তু সেই চিমখন আছে বেলেগৰ হাতত ধৰক আপোনাক যোনে জিঅ' কোম্পানী বুলি যোনে ফোন কৰিছিলে ফ্লড যিসকল হয় তেখেতলোকৰ হাতত চ' সেইটো কাৰণে বহুত সাৱধান হ'ব লাগে সেইটো ক্ষেত্ৰত সেইটো কাৰণে নেক্সট টাইম যদি আপোনালোকে কেনেবাকৈ আহেও কল চল তেনেকুৱা অকণো বিশ্বাস নকৰিব আৰু দ্বিতীয়তে মই আজি যিটো ভিডিঅ'টো ৰেকৰ্ডিং কৰি আছোঁ 1 ডিচেম্বৰ 2019 আজিৰ ডেটত মই জিঅ' কোম্পানী মোৰ লগৰ আছে বহুত জিঅ'ত একচুৱেলি নেটৱৰ্কতে আছে তেখেতৰ এজনক ফোন কৰি পেলাই সুধিছিলোঁ যে তেখেতলৈ ক'লে 6400+ মানে টাৱাৰ আহিছে অসমত ঠিক আছে অলৰেডি বহি গৈছে তাৰ পৰা যি কিছুমান মানে এয়াৰচেলৰ টাৱাৰ যিসকলে এয়াৰচেলৰ লৈ থৈছে সেইসকল ডিছমেণ্টেল চলি আছে আৰু নতুন টাৱাৰ অহা এতিয়া খুব মানে ক্ষীণ সম্ভাৱনা খুব মানে নতুন টাৱাৰ নাহে মানে এতিয়া আৰু পাছত যদি প্ৰজেক্ট আহে তেতিয়ালৈ আহিব সেইটো কাৰণে যদি কোনোবাই জিঅ' কোম্পানীৰ নামত আপোনাক যদি ফোন কৰে আপুনি টোটেলি নো ক'ব নাই মোক নালাগে টাৱাৰ যদি লাগে কোনোবাই যদি সঁচাকৈ দিব বিচাৰিছে মই একো বস্তু শ্বেয়াৰ নকৰোঁ আপোনাক আপুনি আহি পেলাই মোৰ ঘৰত আহক মোৰ এটুকুৰা জেগাত মাটি আছে আপুনি চব প্ৰথমতে চাই ভেৰিফাই কৰক তাৰ পাছত কিবা যদি কৰিবলগীয়া আছে লেনদেন তেতিয়া আমি কৰিম আৰু সেই বস্তুটোৱে হৈ আছে এতিয়া চিম সোৱেপ বুলি কৈছে এইটো অকল অসমত নহয় এইটো ইণ্টাৰনেশ্যনেলি বহুত ডাঙৰ এটা ফ্লড হৈ আছে যে চিম সোৱেপ কাৰণ আপোনাৰ চিম সোৱেপ এটা মানে বহুত আপোনাৰতো কিমান একাউণ্টত যিমান টকা আছে ধৰক যদি নাই নিব নোৱাৰে যদি আছে তেতিয়া নিব যিমান আছে সিমান কিন্তু বহুত ডাঙৰ ব্যৱসায়ী মানুহৰো এনেকুৱা ক্ষেত্ৰত মানে টকা উঠাই নি আছে সেইটো কাৰণে আপুনি বহুত সতৰ্ক হৈ যাওক এইটো ক্ষেত্ৰত আৰু নেক্সট টাইম যদি কোনোবাই এনেধৰণে জিঅ' কোম্পানীৰ টাৱাৰৰ নামত যদি ফোন কৰে তেতিয়া নেক্সট টাইম কাকো ডিটেইলছ নিদিব আৰু ইগন'ৰ কৰিব আৰু পৰাপক্ষত নিজৰ ঘৰলৈ মাতিব তেখেতক মাতি একাপ চাহ খুৱাব নিজৰ মাটি দেখাব তাৰপিছত আপুনি তেখেতৰ লগত কথা পাতিব যে কি হৈছে কি নাই হোৱা এইটো মাটি মোৰ এটুকুৰা মাটি আছে এটুকুৰা মাটি আপোনালোকৰ কাৰণে মানে গ্ৰহণযোগ্য হয় নে নহয় টাৱাৰ বহাবৰ কাৰণে আৰু এতিয়াতো আপুনি নিশ্চিন্ত থাকক 1-1.5 বছৰলৈ আৰু চাগে টাৱাৰ নাহে কাৰণ অলৰেডি 6400+ টাৱাৰ আহি গৈছে জিঅ' কোম্পানী অসমত অনলি অসম নৰ্থ ইষ্টত এক্সট্ৰা আছে আৰু এটা এইখিনিতে কৈ থওঁ আপোনাৰ গুগল পে'টো বহুত ফ্লড চলি আছে গুগল পে'টো ইমান এটা ছিকিউৰ ডিভাইচ হ'লেও তাৰ পৰা বহুতে মানে কি কৰে ধৰক এটা মেছেজ পঠায় তাতে হোৱাটছআপ লিংক এটা পঠায় সেই লিংকটোত গৈ পেলাই আপোনাৰ 5 টকা পে' কৰিব লাগে বা তেনেকৈ কিবা কিবি কৰে আৰু সেইটো ক্ষেত্ৰতো আপোনালোকে অলপ সাৱধান হওক একো লিংকত হোৱাটছআপৰ একো লিংকত গৈ পেলাই একো পে'মেণ্ট নকৰিব যিসকল নিজৰ মানুহ আছে চিনাকি মানুহ আছে তেওঁলোকৰ লগতহে লেনদেনটো কৰিব গুগল পে'টো যিমানটো ছিকিউৰ নহওক গুগলৰে নহওক কিয় যিয়ে নহওক সকলোৰ ওপৰতে মানে চলি আছে এতিয়া এটা মানে অতিকৈ সাৱধান নেট বেংকিং বা যিয়ে ইউজ নকৰক বেংকত যোনে পইচা থয় আজিকালি চব মানুহে বেংকত পইচা ৰাখে তো সেইটো ক্ষেত্ৰতো চ' আশা কৰিছোঁ এইটো ভিডিঅ' আৰু এইখিনি ইনফৰমেশ্যন আপোনালোকলৈ বহুতখিনি উপযোগী হ'ব বুলি যদি ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ লগৰ ওচৰে পাঁজৰে যোন আছে জনাব এনেকুৱাখিনি কথা যে চলি আছে বুলি ধন্যবাদ